কাম কৰি আছে আৰু এই শ্ৰমিকসকলক বিভাগীয় কৰ্তৃপক্ষ দীৰ্ঘদিন ধৰি তেওঁলোকক শোষণ কৰি আহিছে। जोरहाटर बी एस एन एलर मुख्य कार्यालय सम्मुख बृहस्पतिबारे तीव्र प्रतिबादी कार्यसूची सम्पादन कर बी एस एन एलर जोरहाटर कार्यालय ठिकाभित्तिक कर्मचारी उल्लेख जे विगत 20 माहे एई हकल कर्मचारी ठिकादारर अधीनत कामत खटुवाई थका होइसे जदिओ प्राप्य दरमहार परा वंचित करि राखिसे एउलोकक ठिकादार आरु बी एस एन एलर कर्तृपक्षर गोपन बुझाबुझित एउलोकक एनेदरे प्राप्यर परा वंचित करि रखात खुबुत फाटि परिसे एई कर्मचारी हकल এই খবর উদ্গিরণ ঘটায় তীব্র প্রতিবাদ সাব্যস্ত করে বি এস এন এলর জোরহাটর মুখ্য কার্যালয়ের সম্মুখত অতি সোনকালে প্রাপ্য দরমহা মোকলাই দিয়ার লগতে চাকরি স্থায়ী নকলে ইয়াতক অধিক প্রতিবাদী কার্যসূচী হাতত লব বলে সুকিয়াই দিয়ে বিভাগীয় কর্তৃপক্ষ আদায় দিব পৰা নাছিল। ইয়াৰ কাৰণটোৱে হৈছে তেওঁলোকে এটা অজুহাত দেখাইছে যে বি এছ এন এলটো বৰ্তমান ক্ৰাইচিছ হৈ আছে। ধান ক্ৰাইচিছৰ পৰা হেতুকে আমাৰ ফাণ্ডবিলাক বিজনেছ হোৱা নাই। এই অজুহাতটো দেখুৱাই শ্ৰমিকসকলে 20 মাহৰো অধিক মাহ ধৰি পইচা পাতিসমূহ তেওঁলোকৰ যিটো মাহকীয়া দৰমহা। যোৰহাটৰ পৰা সঞ্জীৱ শইকীয়াৰ ৰিপৰ্ট, নিউজ 9 অসম।